हेलो गाइस टिकटॉक टिकटॉक मैं जो अपना आलोचना करूँ टिकटॉकर ऊपर टिकटॉक की इंडियात बैन हो जाए निकी टिकटॉकर रेटिंग गूगल प्ले स्टोर 4.54 पर डाउन हो 2 लेके केले हेल सकोखिनि कथा ये भिडियोत बुझाबले चेष्टा करिम मैं जी अपना आज एक नतुन भिडियो स्वागत जानाइछो सको बस्तुर पजिटिव साइड और निगेटिव साइड से हूँ अपना यू कथ जाने सबतक बेसि यूजार आज टिकटॉकर इंडियात और सबतक बेसि टिकटॉक यूज है इंडियात আপোনালোকে হয়তো এইটো কথা গম পায় নে যেতিয়াৰ পৰা লকডাউন আৰম্ভ হৈছে সবতকৈ বেছি ইউজ হোৱা এপছটো হৈছে টিকটক টিকটকৰ ইউজাৰ বেছি হোৱাৰ কাৰণে মানুহে যি টি ইয়াত ভিডিঅ' বনাবলৈ আৰম্ভ কৰি দিলে হয়তো আপোনালোকে কেইমিনিটৰ ভিডিঅ'টো কেইদিনমান আগতে ইউটিউবত দেখিছে যিটো আমিৰ চিদ্দিকী নামৰ মানুহজনক ৰোষ্ট কৰিছিল সেইটো ভিডিঅ' ইউটিউবত বহুত ট্ৰেণ্ডিঙৰ আছিল কিন্তু ইউটিউবে সেই ভিডিঅ'টো ডিলিট কৰি দিলে যেতিয়াৰ পৰা সেই ভিডিঅ'টো ডিলিট কৰি দিলে তেতিয়াৰ পৰা এই গণ্ডগোলটো আৰম্ভ হ'ল ইয়াৰ পিছত কি হ'ল ফেজল সিদ্দিকী নামৰ মানুহ এজনে টিকটকৰ এটা ভিডিঅ' বনালে যিটো এচিড এটেকৰ ওপৰত হয় হয়তো আপোনালোকে ফেজল সিদ্দিকী বহুতে চিনি পায় তাত ভাল ইউজাৰ হয় যিটো বহুত ফলোৱাৰ্ছ থকা হয়তো আপোনালোকে কেতিয়াবা সেই মানুহজনক দেখিছে সেই মানুহজনে কি কৰিলে এটা ভিডিঅ' বনালে এচিড এটেকৰ ওপৰত আৰু সেই ভিডিঅ'টো টুইটাৰত বহুত ভাইৰেল হৈ গ'ল ভাইৰেল হোৱাৰ পিছত কি হ'ল ৰাষ্ট্ৰীয় মহিলা আয়োগে এই মানুহজনক বা টিকটকৰ ওপৰত এটা কেছ দি দিলে আৰু তেতিয়াৰ পৰাই সেই মানুহজনৰ একাউণ্টটো বেন হৈ গ'ল যেতিয়াৰপৰা এই ভিডিঅ'টো ভাইৰেল হৈ গ'ল তেতিয়াৰপৰাই টুইটাৰত এটা হেচটেগ চলিছে বেন টিকটক ইণ্ডিয়া বুলি আৰু এই বেন টিকটক ইণ্ডিয়া চলাৰ কাৰণে মানুহে গুগল প্লে ষ্টৰত গৈ টিকটকৰ ওপৰত ৰিভিউ দিয়া আৰম্ভ কৰিলে আৰু এই ৰিভিউ দিয়াৰ কাৰণে আজি 4.54 পৰা ডাউন হৈ 2 আহি গ'ল আপোনাৰ টিকটক ৰিভিউ দিব খোজে নেকি যদি আপোনালোকে টিকটক ৰিভিউ দিব খোজে তেনেহ'লে গুগল প্লে ষ্টৰত গৈ টিকটকত তলত গৈ আপোনালোকে ৰিভিউ দিব পাৰে এটা শেষৰ কথাটো আহিল টিকটক ইণ্ডিয়াত বেন হৈ যাব নেকি টিকটক বেন হোৱা কথাটো কোনো নতুন কথা নহয় টিকটক এবাৰ আগতেও বন্ধ হৈছিল আৰু কেতিয়া বন্ধ হ'বনে নহয় সেইটো কথা ময়ো চিয়'ৰ ক'ব নোৱাৰোঁ কিন্তু 90% এটা চান্স আছে টিকটক ইণ্ডিয়াৰ পৰা বেন হ'ব পাৰে বুলি আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো যে ভাল লাগিল আপোনালোকৰ যদি ভিডিঅ'টো যে ভাল লাগিল তেতিয়াহ'লে লাইক বাটন এটা লাইক কৰি দিব আৰু আপোনালোকে টিকটক বেন হোৱাটো বিচাৰে নে বেন নোহোৱাটো বিচাৰে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আগলৈ যদি আপুনি এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম